নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আপোনালোকক পুনৰ এক ভিডিঅ'লৈ স্বাগতম জনাইছো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি যোৱা ভিডিঅ'টোত আলোচনা কৰিছিলো দশম শ্ৰেণীৰ এটা গুৰুত্বপূৰ্ণ চেপ্তাৰ যিটো হ'ল তিৱাসকল হয় আজিৰ ভিডিঅ'টোত আলোচনা কৰিম দশম শ্ৰেণীৰ দ্ৰুতপাতৰ আৰু এটা অইন এটা অতি গুৰুত্বপূৰ্ণ চেপ্তাৰ যিটো হ'ল নেপালী বা গোৰ্খা গোৰ্খাসকল হয় ছাত্ৰ ছাত্ৰীসকল এই চেপ্তাৰটোৰ অতিৰিক্ত প্ৰশ্ন উত্তৰ লগতে আমি প্ৰশ্নৱালী বিলাকৰ বিষয়ে আলোচনা কৰিম লগতে আঁতৰি মাৰি এই চেপ্তাৰটো বুজিবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল আপোনালোকে যদি চেনেলটোত নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব পাৰিলে ভিডিঅ'টোত এটা লাইক দিব তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল বেছি দেৰি নকৰো বলক আৰম্ভ কৰো আজি ভিডিঅ' ত' ছাত্ৰ ছাত্ৰীসকল আপোনালোকে চাব পাৰিছে আমি প্ৰথমটো পেজ ওলাই লৈছোঁ নেপালী বাকী বা গোৰ্খাসকলৰ প্ৰথমটো উত্তৰ প্ৰথমটো প্ৰশ্ন আমি চাম যে ইয়াতে প্ৰথমটো প্ৰশ্ন আমাৰ দিয়া আছে নেপালী বা গোৰ্খা জনগোষ্ঠীৰ লোকসকল কি কি নিগোষ্ঠীৰ লোকৰ সংমিশ্ৰণ আমাৰ এক নম্বৰ কুৱেশ্যন হ'ল যে নেপালী বা গোৰ্খা জনগোষ্ঠীৰ লোকসকল কি কি নিগোষ্ঠীৰ সংমিশ্ৰণ আমি ইয়াতে উত্তৰত ধুনীয়াকৈ পাইছোঁ যে কি পাইছোঁ যে নেপালী বা গোৰ্খা জনগোষ্ঠীৰ লোকসকল আৰ্য মংগল কীৰাত নিগোষ্ঠীৰ লোকৰ সংমিশ্ৰণ মনত ৰাখিব ইয়াত আমাৰ অতি ধুনীয়াকৈ প্ৰশ্নৰ উত্তৰটো দিছে যে নেপালী বা গোৰ্খা জনগোষ্ঠীৰ লোকসকল আৰ্য মংগল কীৰাত বা নিৰ্গিষ্টৰ নিগোষ্ঠীৰ লোকৰ সংমিশ্ৰণ তাৰপিছত আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম আমাৰ নেক্সট কুৱেশ্যনটো হ'ল লাল মোহৰীয়া পাণ্ডা বুলি ক'লে কি বুজা যায় আমাৰ ইয়াতে দিছে যে লাল মোহৰীয়া পাণ্ডা বুলি ক'লে কি বুজা যায় আমাৰ ইয়াতে উত্তৰত অলপ দীঘলীয়াকৈ দিয়া আছে এন্সাৰটো আমাৰ উত্তৰত দিয়া আছে কি যে প্ৰাচীন ধৰ্মগ্ৰন্থৰ মতেই কামাখ্যা মন্দিৰৰ নিৰ্মাতা আৰু প্ৰাগজ্যোতিষপুৰৰ ৰজা নৰকে বৰ্তমান নেপালৰ চুনচৰী জিলাৰ বৰাহ ক্ষেত্ৰত জন্মগ্ৰহণ কৰিছিল আৰু তেওঁ কামাখ্যা মন্দিৰত পূজা কৰিবলৈ নেপালৰ পৰা পূজাৰী আনিছিল পিছলৈ তেওঁলোক কামাখ্যা মন্দিৰত লালমোহৰীয়া পাণ্ডা হিচাপে খ্যাত পৰিছিল মনত ৰাখিব এইটো ক এইটো আমাৰ এন্সাৰ কি দিছে যে প্ৰাচীন ধৰ্মগ্ৰন্থৰ মতে কামাখ্যা মন্দিৰৰ নিৰ্মাতা চুনচুৰি জিলাৰ বৰাহ ক্ষেত্ৰত জন্মগ্ৰহণ কৰিছিল আৰু তেওঁ কামাখ্যা মন্দিৰত পূজা কৰিবলৈ নেপালৰ পৰা পূজাৰী আনিছিল পিছলৈ তেওঁলোক কামাখ্যা মন্দিৰৰ লাল মহৰীয়া পাণ্ডৱিক হিচাপে খ্যাত লাভ কৰিছিল তাৰপিছত আমাৰ নেক্সট কুৱেশ্যনটো হ'ল তিনি নম্বৰ কুৱেশ্যন যে অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ প্ৰধান সভাপতিগৰাকীৰ নাম লিখা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ প্ৰথম সভাপতিগৰাকীৰ নাম কি আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথম সভাপতিগৰাকীৰ নাম হ'ল ধুবিলাল উপাধ্যায় তাৰপিছত নেক্সট কুৱেশ্যন আমাৰ চাৰি নম্বৰ কুৱেশ্যনটো হ'ল কি যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত নেপালীভাসী লোকসকলে কেতিয়া সংৰক্ষিত শ্ৰেণীৰ মৰ্যাদা পাইছিল কুৱেশ্যন নম্বৰ ফ'ৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত নেপালীভাষী লোকসকলে কেতিয়া সংৰক্ষিত শ্ৰেণীৰ মৰ্যাদা লাভ কৰিছিল তাৰপিছত আমাৰ উত্তৰত দি আছে কি যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত নেপালীভাষী লোকসকলে গোপীনাথ বৰদলৈ দেৱৰ মুখ্যমন্ত্ৰীত্বৰ সময়ত ঊনৈছশ সাতচল্লিছ চনত সংৰক্ষিত শ্ৰেণীৰ মৰ্যাদা লাভ কৰিছিল যেতিয়া গোপীনাথ বৰদলৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰী আছিল নাইণ্টিন ফৰ্টি চেভেনত তেতিয়াই সেই ট্ৰাইবেল বেল্ট ব্লকত নেপালী ভাসীসকলে কি পাইছিলে গোপীনাথ বৰদলৈৰ নেতৃত্বত কি পাইছিলে সিহঁতে ভাৰতত বা অসমত সংৰক্ষিত শ্ৰেণীৰ মৰ্যাদা লাভ কৰিছিল তাৰপিছত আমাৰ পাঁচ নম্বৰ কুৱেশ্যনটো হ'ল ৰতিকান্ত উপাধ্যায় কোন আছিল আৰু তেওঁৰ ক'ত ক'ত সত্ৰ স্থাপন কৰিছিল আমাৰ উত্তৰ তীৰ্থনাথ শৰ্মাৰ মতে ৰতিকান্ত উপাধ্যায় পোন্ধৰ শতিকাত শ্ৰীমন্ত শংকৰদেৱৰ শিষ্য নেপালী ভাষ মনাইছিল তেওঁ বৰ্তমান তিয়ক আৰু গাঁৱ তিয়ক আৰু গাঁৱত নেপালী সত্ৰ স্থাপন কৰিছিল মনত ৰাখিব তাৰপিছত বলক আমি নেক্সট এন্সাৰ আৰু কুৱেশ্যনটোলৈ আমাৰ নেক্সট পাঁচ নম্বৰ কুৱেশ্যনটো হ'ল গোৰ্খা সম্প্ৰদায়ৰ লোকসকলে পাঁচ ছয় নম্বৰ কুৱেশ্যন যে গোৰ্খা সম্প্ৰদায়ৰ লোকসকলে পালন কৰা মুখ্য উৎসৱবোৰ কি কি আমাৰ উত্তৰত আছে গোৰ্খা সম্প্ৰদায়ৰ লোকসকলে পালন কৰা মুখ্য উৎসৱবোৰ হ'ল মহিলাসকলে পালন কৰা তীচ পাৰিবাৰিক সম্বন্ধ নিষ্পিকিয়া কৰা উৎসৱ বড়ো দেহ দহলৈ আৰু বাতৃ বগনিৰ প্ৰেমৰ উৎসৱ তিহাৰ এই উৎসৱবোৰ অন্যতম মনত ৰাখিব ইয়াতে কেইটামান উৎসৱ আছে যিকেইটাই উৎসৱ এই বড়ো গোৰ্খা জনগোষ্ঠী সম্প্ৰদায়ৰ লোকসকলেহে উদযাপন কৰে তাৰপিছত হ'ল আমাৰ নেক্সট সাত নম্বৰ কুৱেশ্যনটোত আছে সাত নম্বৰ কুৱেশ্যনটোত আছে জম্মু অৰ্থাৎ জম্বু দ্বীপে আৰ্যাতে ভাৰতবৰ্ষে অসম প্ৰান্তে ভোলা কথাষাৰ তাৎপৰ্য কি ইয়াই কথাষাৰ তাৎপৰ্য বিচাৰিছে আমাৰ তাৎপৰ্য দিম এতিয়া তাৎপৰ্যত কি আছে জম্মুদ্বীপে আৰ্যাতে ভাৰতবৰ্ষে অসম প্ৰান্তে বোলা এই কথাকাৰ অসমৰ নেপালীভাসী লোকে লোকসকলে বাছ বছৰেকীয়া পিতৃ শ্ৰদ্ধাত পিণ্ডদান কৰোঁতে মন্ত্ৰৰ লগতে নিজৰ ঠিকনা উল্লেখ কৰি ব্যৱহাৰ কৰে যিহেতু মহাভাৰতত সময়ৰ পৰাই অৰ্থাৎ পাঁচ হাজাৰ বছৰ আগৰ পৰাই খ্ৰীষ্টপূৰ্ব তিনি হাজাৰ এশ ঊনৈ ঊনচল্লিছ অসম আৰু নেপালৰ মাজত পাৰ পাৰস্পৰিক যি সম্বন্ধ আৰু প্ৰৱজন আছিল তেতিয়াই এই সমগ্ৰ অঞ্চলটো জম্বুদ্বীপ বা আৰ্যাত নামেৰে জনাজাত আছিল মনত ৰাখিব ছাত্ৰ ছাত্ৰীসকল ইয়াতে আমাৰ প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ ইয়াতে আছে লগতে প্ৰত্যেকটো কুৱেশ্যনৰ এন্সাৰ মই ইয়াতে দিবলৈ যত্ন কৰিছোঁ আৰু আপোনালোকৰ মেইনলি এইকেইটাৰ প্ৰত্যেকটো চেপ্তাৰৰ পৰা কিছুমান চমু টোকা আহিব ল আহিব পাৰে ইয়াতে মোৰ চমুটোকাবিলাক আছে ইয়াতে চাইছে চমুটোকা ছবিলাল উপাধ্যায় তাৰপিছত ইফালে আছে হৰিপ্ৰসাদ দুৰ্গা ৰায় তাৰপিছত আছে দলবীৰ সিং লোহাৰ তো এনেকুৱা ধৰণৰ প্ৰত্যেকটো হেৰি চমুত চমু টোকাৰ লগতে প্ৰশ্নবালীবিলাকৰ এন্সাৰসহ আমাৰ তাত মোৰ তাত গোটেইকেইটা কুৱেশ্যনৰ এন্সাৰ বা নটছবিলাক আছে ত' আপোনালোকে যদি বিচাৰে যেনেকুৱা নোটছবিলাক আপোনালোকৰ লাগে মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মোৰ ফোন নাম্বাৰ থাকিব অৰ্থাৎ মোৰ হোৱাটছআপ নাম্বাৰ থাকিব য'ত আপোনালোকে মেছেজ কৰিলে পাই যাব সকলো নোটছ হয় আপোনালোকে গোটেইকেইটা নোটছ আপোনালোকে হোৱাটছআপত পাই যাব মই দিবলৈ চেষ্টা কৰিম আৰু এইটোৱে অকল এছামিছ নহয় প্ৰত্যেকটো চেপ্তাৰৰ কুৱেশ্যন এনচাৰবিলাক মই দিবলৈ চেষ্টা কৰিম আৰু গোটেইকেইটা ছাবজেক্টৰ ইংৰাজীৰ হওক যিকোনো ছাবজেক্টৰ কুৱেশ্যন আনচবিলাক মোৰ লগত আছে তো আপোনালোকে যদি বিচাৰে এনেকুৱা প্ৰশ্ন তোৰ নিশ্চয় পাব পাৰে ত' ছাত্ৰ ছাত্ৰীসকল আজি যদি এইখিনি আছিল যদি আশা কৰোঁ আপোনালোকৰ ভাল লাগিলে ভাল লাগিলে আপোনাৰ বন্ধুৰ লগত নিশ্চয় শ্বেয়াৰ কৰিব পাৰিলে ভিডিঅ'টো এটা লাইক দি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে ভৱিষ্যতত আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি পায় অতি সোনকালে ত' বন্দে মাতাৰাম জয় হিন্দ